দিনে দিনে স্কিনৰ অৱস্থাটো যে একেবাৰে বেয়া হৈ গৈছে, কি যে কৰিম একো ভাবিয়ে পোৱা নাই। পূজাৰ সময়তো নতুন কাপোৰ সকলোৱে কিনে, নতুন কাপোৰৰ লগতে নিজৰ স্কিনটো জিলিকি উঠে যেন, সেইকাৰণে মই ইউজ কৰিম গুড ভাইবছৰ ৰোজ হিপ ছিৰাম। এইটো স্কিন গ্ল' কৰা মিচিং পিচ, যিয়ে পিগমেণ্টেশ্যন ৰিডিউচ কৰে, স্কিনটো ব্ৰাইট আপ কৰে, কমপ্লেক্সনো ইম্প্ৰুভ কৰে আৰু প্ৰমট হাইড্ৰেশ্যন, স্কিনটো বনায় ৰেডিয়েণ্ট। আৰু এইটো এপ্লাই কৰাৰ পাছত দেখা পাব ইনষ্টেণ্ট গ্ল'। মই কিন্তু এতিয়া মেকআপ কৰা নাই, জাষ্ট ফেচ ৱাশ্ব কৰি মুখখন ধুই অলপ ভিজা মুখত এইটো এপ্লাই কৰিছোঁ। প্ৰডাক্টটো পাৰ্পল এপটোত আপোনালোকে পাই যাব। বাই মাই ফেভৰেট প্ৰডাক্টছ ফ্ৰম গুড ভাইবছ এট বাই ওৱান গেট ওৱান ফ্ৰী অফাৰ অনলি অন 1 ছেপ্টেম্বৰ। এতিয়াতো আপোনালোকে দেখা পাইছে বিফৰ স্কিন আৰু আফটাৰ স্কিনৰ ৰিজাল্ট। আপোনালোকে মেকআপ কৰাৰ আগত এই ছিৰামটো এপ্লাই কৰক আৰু তাৰপিছত মেকআপ কৰিব, দেখা পাব তেতিয়া আপোনালোকৰ স্কিনটো বহুত বেছি ডিউৰি এণ্ড বহুত বেছি ৰেডিয়েণ্ট লাগিব। প্ৰডাক্টটো লিংক ডিছক্ৰিপশ্যনত আছে। বাই বাই।